নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ বাবু আশ্ৰম ইউটিউব চেনেলটোলৈ বন্ধুসকল অইল ইণ্ডিয়া লিমিটেডত নতুনকৈ পদ মুকলি কৰা হৈছে আপোনালোকে গম পায় ফ'ৰ টুৱেণ্টি ওৱান এটা প'ডৰ বাবে বৰ্তমান আবেদন প্ৰক্ৰিয়া চলি আছে গতিকে সেইখিনি পোষ্টত আবেদন কৰোঁতে আপোনালোকৰ বহুতৰে কিছুমান ভুল হৈছে বহুতৰে হৈ যায় ভুলটো হৈ যায় কেতিয়াবা টাইপিং মিষ্টেক হৈ যায় কেতিয়াবা কম্পিউটাৰ কিবা দাদাজনে ভুল কৰে বুলি কয় আৰু মোৰ তেনেধৰণৰ কমেণ্ট আহি আছে যে ভুল হৈ গৈছে মই এতিয়া কি কৰিম মোক এই ফৰ্মখন ৰিজেক্ট কৰি দিব নেকি তেনেধৰণৰ প্ৰশ্নবোৰ খুটি থাকে গতিকে তাৰ সকলোখিনি উত্তৰ মই দিম আৰু যিসকলৰ ভুল হৈছে তেওঁলোকে কেনেদৰে ভুলটো শুননি কৰিব পাৰিব সকলোখিনি মই ভিডিঅ'টোত আপোনালোকক জনাম গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক আৰু এই চেনেলটোলৈ যদি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকণটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব যাতে মই দিয়া ভিডিঅ'সমূহ আপুনি সকলোতকৈ সোনকালে পায় বন্ধুসকল মই এইটো ভিডিঅ'তে ইয়াৰ আগৰ ভিডিঅ'টোত মই দিয়া আছোঁ এইটো চেনেলত যে অইল ইণ্ডিয়া লিমিটেডৰ যি ফ'ৰ টুৱেণ্টি ওৱান এটা পুকত আছে তাৰ জি কেসমূহ নতুবা আপোনালোকৰ নতুন প্ৰিভিয়াছ ইয়েৰ পেপাৰৰ যিখিনি জে কে আহিছিলে সকলোখিনি মই দিয়া আছে আৰু মই দি থাকিম গতিকে আপোনালোকে যদি চোৱা নাই চাই ল'ব ইয়াৰ আগৰ ভিডিঅ'ত মই সেইখিনি দিয়া আছে গতিকে আৰু মই তেনেধৰণৰ জি কেৰ ওপৰত ভিডিঅ' বনাম বনাম আহি থাকিব ভিডিঅ' আপোনালোকৰ মাজলৈ একজাম হোৱালৈকে গতিকে কোনো কৰ্চ ছিষ্টেম নহয় মই ইউটিউব চেনেলতে ভিডিঅ' দিম গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কোনো পইচা পাতি দিব নালাগে মই আপোনালোকক ইম্পৰ্টেণ্ট কিছুমান জিকে দি থাকিবলৈ চেষ্টা কৰিম গতিকে আহক আজিৰ ভিডিঅ'টোলৈ আকৌ বাৰু আজিৰ ভিডিঅ'টোত আছে আপোনালোকৰ ফ'ৰ টুৱেণ্টি ওৱান এটা পোষ্টৰ বাবে যিসকলে আবেদন কৰিছে তাত কিছুমানৰ ভুল হৈছে ভুল হ'লে আপোনালোকে কি কৰিব ফাৰ্ষ্ট টাইম বন্ধুসকল এনে এনেধৰণৰ ভুল কিছুমান টাইপিং মিষ্টেক হৈ যায় বা তেনেধৰণৰ নিজৰ নামটোৰ বাহিৰে বেলেগ টাইপিং মিছ হ'লে একো দৰকাৰ নাই বেলেগ কোনো একো প্ৰব্লেম নহয় বাৰু কিন্তু হ'লেও আপুনি ঠিক কৰিব পাৰিম বুলি ভাব পাৰিব কেনেদৰে পাৰিব মই জনাই দিম তাৰ উপৰিও কিছুমান ভুল আছে এনেধৰণৰ ভুল আছে যিখন মোৰ ভুল মানে আপুনি শুদ্ধ নকৰিলে তাত কোনো মাৰ্কছ নাই আপুনি যদি পিছত চিলেক্টো হয় আপোনাৰ কেনচেল হোৱাৰ সম্পূৰ্ণ চাঞ্চ থাকে সেই তেনেধৰণৰ ভুল মোৰ আগতে হৈ গৈছে আৰু লগতে আপোনালোকৰ এনেধৰণৰ আৰু ভুল আছে আপোনালোকৰ কিবা ডেট অফ বাৰ্থ যদি খেলি মেলি হৈ যায় তেতিয়া বহুত ডাঙৰ প্ৰব্লেম আহিছে গতিকে তেনেধৰণৰ ভুলসমূহৰ পৰা হাত খাৰিবলৈ হ'লে আপোনালোকে ফাৰ্ষ্ট টাইম যেতিয়া কৰিব যেতিয়া আপুনি ফৰ্মখন ফিল আপ কৰিব গোটেই সম্পূৰ্ণৰূপে ভালদৰে চাই চিতি ফিল আপ কৰিব সেইটো আপোনালোকৰ একদম পূৰা ডাঙৰিক আৰু লগতে চলিউচনটো হ'ল আপোনালোকৰ তাত বেলেগ চলিউচন একো নাই মাত্ৰ এটা চলিউচনে আছে তাত হেডলাইনত আপোনালোকে তাত নাম্বাৰ থাকে ফোন কৰি সুধিব পাৰে তাত যদি একো সমাধান নাপায় তেতিয়াহ'লে আপোনালোকে আৰু এটা কাম কৰিব পাৰে আপোনালোকৰ ইমেইল এড্ৰেছটো লগতে আপোনালোকৰ মোবাইল নম্বৰটো চেঞ্জ কৰি আকৌ নতুনকৈ ৰি এপ্লাই কৰিব লাগিব ৰি এপ্লাইটো কৰিলে যদি শুদ্ধকৈ আপুনি তাত কৰিব পাৰে বেলেগকৈ ৰি এপ্লাই কৰি পেলাই তেতিয়া আপোনাৰ এডমিট আহি যাব দুইটা হেৰিতে এডমিট আহি যাব প্ৰথমটোত যিটো ভুল আছিলে তাতো এডমিট আহিব এইটোতো এডমিট আহি যাব গতিকে দুইটা এডমিট অহাৰ পিছতে আপোনালোকে যিটোত শুদ্ধকৈ শুদ্ধ এডমিটত আহিছে আপোনালোকৰ এডমিটখন তাত আপোনালোকে একজামটো দিলে আপোনালোকৰ ভাল হৈ যাব আপোনাৰ দুটা এডমিট আহিব দুটা এডমিট আহোঁতে আপোনালোকৰ যিটো এডমিটত আপোনালোকৰ শুদ্ধকৈ ফৰ্মখন ফিল আপ কৰা আছে শুদ্ধকৈ ডকুমেণ্ট আপলোড কৰা আছে বা শুদ্ধকৈ আপোনালোকে দিয়া আছে সেইটো এডমিটত ভালদৰে পৰীক্ষা দিব এক্সামটো ভালকৈ দিলে আপোনালোকৰ ভাল হ'লে তেতিয়া কোনো ধৰণৰ প্ৰব্লেম নাথাকে আৰু এটা কথা জানিব আপোনালোকে যোনটো মোবাইল নাম্বাৰ বা যোনটো ইমেইল এড্ৰেছত আপোনালোকে ভুল ভুল হোৱাটো নহয় শুদ্ধ হোৱাটো যোনটো দিব তাত যদি চিলেক্ট হয় সেইটো ইমেইল বা সেইটো নাম্বাৰতে আপোনালোকৰ গোটেইখিনি কানেকশ্যন চলি থাকিব অতীতলৈকে যদি আপোনালোকে চিলেক্ট হয় ঠিক তেনেধৰণৰ কথা বেলেগ একো প্ৰব্লেম নাই আপোনালোকে যদি এনেকুৱা প্ৰব্লেম ফেচ কৰিছে যদি আপোনালোকৰ ভুল হৈছে তেতিয়াহ'লে এইখিনি কাম আপোনালোকে কৰিব পাৰে গতিকে ভিডিঅ'টো ইমানেই যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেলেগনো ফেচ কৰি দিবলৈ নাপাহৰিব যাতে মই দিয়া অনাগত দিন ভিডিঅ'বোৰ আপুনি সকলোতকৈ সোনকালে পায়